নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে প্ৰদীপ মেকানিক। তো আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো আজিৰ ভিডিঅ'টো আপোনাৰ ৰিপেয়াৰিঙৰ ওপৰত ভিডিঅ'টো হ'ব। তো আপোনালোকৰ সন্মুখত দেখা পাইছে এটা ৱাটাৰ হিটাৰ কেটলি আছে। মেবি এইটো ৱাটাৰ হিটাৰ কেটলি বিশেষকৈ বহুত মানুহৰ ঘৰতে আছে, বহুত মানুহে ইউজ কৰে। এইটো পানী গৰম কৰাত ব্যৱহাৰ কৰা হয়। ইনষ্টেণ্ট গৰম হৈ যায়, আপোনাৰ ইলেক্ট্ৰিচিটিত কাম কৰে। তো বিশেষকৈ বেছিভাগৰ এইবিলাক আপোনাৰ ইয়াৰে এইটো কাম নকৰা হয় বা ইয়াৰে লাইটটো নজ্বলা হয় বা ইয়াতে হিট নহয়। তো আজি ভিডিঅ'টো ৰিপেয়াৰিঙৰ ওপৰতে, এইটো আপোনাৰ কেটলি কেনেকৈ ঠিক কৰে তাৰ ওপৰতে। মিনিমাম কমতকৈ কম খৰচত আপুনি এইটো নিজে ঘৰতে ঠিক কৰিব পাৰে। তো বলক বেছি দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকক দেখাই দিওঁ যে এইটো কেনেদৰে কাম কৰে। এইটো ইয়াৰ তলৰ বেছ হয়। তো এইটো আপোনাৰ ৰিপেয়াৰিং কৰাৰ আগতে মই দেখাই দিওঁ এইটো কাম অন হোৱা নাই একচুৱেলি। তো যোনজন মানুহৰ হয় তেখেতৰ কমপ্লেইন আছিল কি এইটো অন হোৱা নাই, পানী হিট হোৱা নাই, লাইটটো অন নহয়। তো এইটো মই আপোনালোকক দেখাই দি আছোঁ। এইটো ইয়াত সোমাইছোঁ, পাৱাৰ অন কৰিছোঁ, দিছোঁ। আপোনালোকে দেখা পাইছে লাইট অন হোৱা নাই, আপোনাৰ অলপ টাইম সময় ৰাখিছোঁ ইয়াতে। মেবি লাইটটোও বেয়া হ'ব পাৰে। লাইটটো বেয়া হ'লে একচুৱেলি এইটো হিটো হোৱা নাই। মই আপোনালোকক চুই কিনে দেখাই আছোঁ, এইটো গৰমো হোৱা নাই আপোনাৰ। প্ৰথমে আমি এইটো পূৰা খুলি ল'ম। খুলি লৈ কিনে চেক কৰিম কোনটো পাৰ্ট কি বেয়া আছে। তো আপোনালোকে সকলো ভিডিঅ'টোত প্ৰথমৰ পৰা শেষলৈ চাব, তেতিয়াহে গম পাব কোনটো বস্তু বেয়া হয় বা কি বস্তু বেয়া হয়, কেনেকৈ ঠিক কৰে বা কেনেকৈ ৰিপ্লেচ কৰে বা কেনেকুৱাকৈ আপোনালোকে এছেম্বল কৰিব পাৰে বা ফিট কৰিব পাৰে। তো আপুনি ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চালেহে আপুনি বুজিব। ভিডিঅ'টো স্কিপ কৰি দিলে গম নাপাব। তো বলক আমি এইটো প্ৰথম খুলিলোঁ। তো বেক পেনেলত আপোনালোকে দেখা পাই আছে। প্ৰথমে এতিয়া আমি টাৰ্মিনেলকেইটা চেক কৰিম, যে হিটাৰটো চেক কৰিম, চুইচৰ লাইনটোও চেক কৰিম, তাৰপিছত আপোনাৰ LED-টোও চেক কৰিম। তো প্ৰথমে আমি এইকেইটা চেক কৰি ল'ম। চেক কৰি কিনে তাৰপিছত আপোনালোকক জনাই আছোঁ কোনটো বস্তু বেয়া আছে। তো চেক কৰিব হ'লে আপোনালোকক মাল্টিমিটাৰ লাগিব, কাৰণ আমি কণ্টিনিউলি চেক কৰিব লাগিব। তো এইটো বস্তু আমি চেক কৰিব হ'লে আমি মাল্টিমিটাৰ লৈ ল'ম। আপোনালোকে মাল্টিমিটাৰ বা টেষ্ট লেম্পো ল'ব পাৰে চেক কৰিবৰ কাৰণে। তো মাল্টিমিটাৰটো কণ্টিনিউটি মোডত দি দিওঁ। তো আপোনালোকে এই মাল্টিমিটাৰ অন্য ভিডিঅ' এটা আছে যে এইটো মাল্টিমিটাৰ কেনেকৈ বনায় বা কেনেকৈ ইউজ কৰে। ইয়াতে আপোনাৰ ডিছপ্লেও আছিলে, দেখা পাইছে আপুনি। ইয়াৰ এইটো ভিডিঅ'ত লিংক পাই যাব বা আই বাটনত আপুনি পাই যাব এইটো কেনেকৈ বনায়। তো আমি মাল্টিমিটাৰ কণ্টিনিউটি মোডত দিলোঁ। এতিয়া আমি টাৰ্মিনেলকেইটা খুলি ল'ম। আমি টাৰ্মিনেল খুলি লৈছোঁ। এতিয়া আপোনালোকে দেখা পাইছে এই দুটাই হেণ্ডেলৰ ভিতৰৰ পৰা আহিছে। তো এইটো আপোনাৰ কি কয়, আপোনাৰ চুইচৰ এইটো যোনটো চুইচ হয়, এই চুইচটোৰ কানেকশ্যন হয়। তো আমি এইটো চেক কৰিম প্ৰথমে। তো দেখা পাইছে কানেকশ্যন কৰি দিলোঁ। এতিয়া আমি অন কৰিম। দেখা পাইছে LED-টো ব্লিংক কৰিছে আৰু আপোনাৰ বাজাৰ বাজিছে। তো চুইচটো অ'কে আছে। অফ কৰি পিনে এবাৰ আপোনালোকক দেখাই আছোঁ, ঠিকে আছে। এতিয়া আমি হিটাৰটো চেক কৰিম। হিটাৰটো চেক কৰিব, হিটাৰৰ আপোনাৰ কণ্টিনিউটি চেক কৰিব লাগে। হিটাৰ যিকোনো হিটাৰে হওক, আপুনি হিটাৰৰ টাৰ্মিনেলৰ কণ্টিনিউটি যদি থাকে হিটাৰটো ভাল, নহ'লে নাথাকিলে বেয়া। হিটাৰৰ লাইন এইটো এটা হিটাৰ ইয়াতে লগাই দিছোঁ, এইটো লগাইছোঁ। আৰু তো ব্লিংক কৰি আছে, মানে হিটাৰটো অলমষ্ট কাম কৰিছে। আৰু কেতিয়াবা এইটো শ্বৰ্ট থাকিলে আপোনালোকে কি কৰিব লাগে, এটা পইণ্ট মিটাৰৰ আপোনাৰ টাৰ্মিনেলত লগাব লাগে, এটা আপোনাৰ বডিত লগাব লাগে। যদি শ্বৰ্ট থাকে তেতিয়াহ'লে আপোনাৰ বডিটো কণ্টিনিউটি পাব। নাই, এইটো শ্বৰ্ট নাই কোনো, হিটাৰটো আমাৰ অ'কে আছে। এতিয়া আমি কি কৰিম, চেক কৰিম এই আপোনাৰ কানেক্টাৰটো। এই কানেক্টাৰটো চেক কৰিম। সকলো অ'কে আছে। তো কানেক্টাৰটো চেক কৰোঁ যে কানেক্টাৰটোত ঠিক আছে নে বেয়া আছে।
তো আপোনাৰ কানেক্টৰৰ এটা লাইন পোৱা নাই, যিটো নিউট্ৰেল লাইন হয়, দেখা পাইছে নাই। এণ্ড আমি এতিয়া এইটো লাইন চেক কৰোঁ। এইটো পাই আছে, আপোনাৰ ফেচ লাইনটো পাই আছে, নিউট্ৰেলৰ কানেক্টৰটো আপোনাৰ কাম কৰা নাই। আপোনালোকে দেখা পাইছে নাই, ক'তো নাই। তো আমি এতিয়া চেক কৰি গম পালোঁ যে এই কানেক্টাৰটো যোনটো আপোনাৰ ফেচ নিউট্ৰেলৰ যোনটো কানেক্টাৰ, যোনটোত কানেকশ্যন হৈ কিনে আমাৰ গোটেই চিষ্টেমটো অন হয়, তো ইয়াৰে আপোনাৰ যোনটো নিউট্ৰেল লাইনটো সেইটো কানেকশ্যনটো ইয়াৰ বেয়া হৈছে। একচুৱেলি আপোনালোকে চাব গ'লে এইফালে চাব পাৰে বস্তুখিনি অলপ ডেমেজ হৈছে, কাৰণ অভাৰ হিটৰ কাৰণে বস্তুকেইটা ডেমেজ হৈছে। যিহেতু আমাৰ কানেক্টাৰটো কাম কৰা নাই, কানেক্টাৰৰ আপোনাৰ কানেকশ্যন পোৱা নাই, সেইকাৰণে কানেক্টাৰটো আমি চেঞ্জ কৰিব লাগিব। তো কানেক্টাৰ চেঞ্জ কৰিবৰ কাৰণে আপোনালোকে এনেকৈ মাৰ্কেটত কিনিব পোৱা যায়, এনেকৈ কানেক্টাৰ দেখা পাইছে আপোনালোকে, ছেইম কানেক্টাৰ হয়। এইটো পাৰ্টটো আপোনাৰ তাতে লাগিব, আপোনাৰ তলৰ প্লেটটো, আৰু এইটো পাৰ্টটো ইয়াত লাগিব। এইটো কমতকৈ কমত আপোনাৰ 100ৰ পৰা 80 ৰুপিছৰ ভিতৰত পোৱা যায়। মই একচুৱেলি আমাৰ ইয়াৰে লোকেল মাৰ্কেটৰ পৰা মই 80 ৰুপিছতে পাইছোঁ। আপোনালোকে ক'ৰবাত 100তো পাব। তো 100ৰ পৰা 80 ৰুপিছৰ ভিতৰতে আপোনালোকে এই কানেক্টাৰটো কিনিব পোৱা যায়। তো আপোনালোকে এইটো চেঞ্জ কৰি কিনে আপোনালোকে এইটো হিটাৰটো অন কৰিব পাৰে। তো ব'লক আমি ফটককৈ এইটো ফিক্স কৰি লওঁ, ফিক্স কৰি আপোনালোকক অন কৰি দেখাই আছোঁ। তো আমি এইভাৱে ওলাই ল'ম, এইটো আপোনাৰ পুৰণা চকেটটো ইয়াৰ পৰা ওলাই লৈছোঁ। আমি ইয়াতে নতুন চকেট যোনটো আহিছে আনিছোঁ, আমি যোনটো নতুন চকেট আনিছোঁ ইয়াতে ফিক্স কৰি ল'ম। তো এইভাৱে আপোনালোকে এইটো কানেকশ্যন ফিট কৰি ল'ব। এইটো একচুৱেলি তিনিটা নাট থাকে ইয়াতে, আপোনাৰ 1 2 3 তিনিটা নাট আপোনালোকে ভালকৈ টাইট দি ল'ব, কাৰণ এই বস্তুটো আমাৰ এইটোৰ ওপৰতে ইলেক্ট্ৰিচিটিটো ডিপেণ্ড কৰে, এইটো কানেক্টাৰে আৰু বেছটোৰ ওপৰত। তো এইটো ভালকৈ টাইট কৰি ল'ব। এতিয়া ৱায়াৰিং কানেকশ্যনখিনি কৰি ল'ব। তো চুইচৰ আপোনাৰ দুটা তাঁৰ আহিছে, চুইচৰ চিম্পল কানেকশ্যন হ'ব। আপোনালোকে ইয়াৰে কানেকশ্যন যদি আপোনালোকক কানেকশ্যন ৱায়াৰিংখিনি লাগে, তেতিয়াহ'লে আপোনালোকে মোক কমেণ্ট কৰি জনাব, মই কমিউনিটি পষ্টত মই ইয়াৰে ৱায়াৰিংখিনি দি দিম। তো কানেকশ্যন প্ৰথম কৰি লওঁ। তো প্ৰথমে এইটো আপোনাৰ লাইন, এইটো লাইনৰ চকেট হয়। তো আমি ইয়াৰ পৰা এইটো লৈ ল'ম। তাৰপিছত চুইচৰ পৰা যোনটো আহিব এইটো আমি হিটাৰত দিম। এটা লাইন আপোনাৰ চুইচত মেইন ফেচটো চুইচৰ ভিতৰত যাব, তাৰপিছত চুইচটো অন হৈ কিনে আমাৰ হিটাৰত আহিব। ছেকেণ্ড নিউট্ৰেলটো আপোনাৰ কমন হ'ব, নিউট্ৰেলটো আমি ডাইৰেক্ট কানেক্ট কৰি দিম এনেকুৱাকৈ। একদম ইজি চিম্পল কানেকশ্যন হয়, আপোনালোকে নিজে কৰিব পাৰিব। তেনেভাৱে কানেকশ্যন কৰি দিম। এইভাৱে কানেক্টৰকেইটা অলপ পাৰিলে টাইট কৰি দিব, কাৰণ যিহেতু নতুন আপোনালোক চকেট লগালেতো ঢিলা হৈ যায়, তো অলপ টাইট কৰি ল'ব। তো আমাৰ কানেক্টাৰটো ফিক্স হৈ গ'ল। ফিক্স হোৱাৰ পিছত এতিয়া আমি এইটো বেক পেনেলটো ফিক্স কৰি দিম। বেক পেনেলটো ফিক্স কৰি ল'ম। এনেকৈ আপোনাৰ যিহেতু চকেট চিমিলাৰ হয়, তো মোৰ তাত ইয়াত দুটা স্ক্ৰু আছে, দুটা স্ক্ৰু মই কানেক্ট কৰোঁ, ফিক্স কৰিলোঁ। যিহেতু আমাৰ কানেক্টাৰৰ লগতে বেষ্টৰ কানেক্টাৰটোৰ লগতে আহে, সেইকাৰণে একচুৱেলি এইটো আপোনাৰ অলপ ডেমেজো হৈছে, যিহেতু হিটৰ কাৰণে আৰ্থিঙৰ পইণ্টটো আপোনাৰ অলপ বহল হৈছে, আৰু চকেটটো বেয়া হৈছে। বেয়া হোৱা নাই একচুৱেলি, ইয়াতো পাৱাৰ পাব, কিন্তু তথাপিও আমি চকেটটো যিহেতু আপোনালোকৰ লগত দিয়ে, তো আপোনালোকে চকেটটো চেঞ্জ কৰিয়ে ল'ব, কাৰণ চকেটৰ লগতে আপোনাৰ এইটো লগতে দিয়ে। তো ব'লক এই চকেটটো ইয়াৰ পৰা চেঞ্জ কৰি লওঁ। এইটো চেঞ্জ কৰা একদম ইজি, দেখা পালে মই এনেকৈ প্ৰেছ কৰাৰ লগে লগে ওলাই আহিল। ছেম আপোনালোকে এইটো ইয়াতে এনেকৈ লগাই ল'ব লাগিব, লগালে হৈ যাব। এইটো চেঞ্জ নকৰিলেও চলে, তো আপোনালোকৰ এইটো লগতে যিহেতু দিয়ে এনেকৈ মাৰ্কিং থাকে আপোনাৰ, তো এইটো চেঞ্জ কৰিয়ে ল'ব। তো আমি কানেক্টাৰখিনি ওলাই লওঁ।
তো গোটেইখিনি ফিক্স হৈ গ'ল, এই তলৰ বেজটো ফিক্স হৈ গ'ল। এতিয়া আপোনালোকক টেষ্টিং কৰি দেখাই আছোঁ। এইটো ইয়াতে ৰাখিলোঁ, পাৱাৰ কানেকশ্যন কৰি দিলোঁ। এটা অন, দেখা পালে লাইটটো জ্বলিছে। আপোনালোকক উঠাই আনি মই দেখাইছোঁ, দেখা পাইছে এইটো ছাকচেছফুলি কাম কৰিব ধৰিল। তো এতিয়া আপোনালোকক মই পানী অলপ গৰম কৰি দেখাইছোঁ। তো মই পানী ঢালিলোঁ ইয়াতে। আপোনালোকক এবাৰ আপোনালোকে চাউণ্ড শুনি আছে এণ্ড ধোঁৱাও দেখা পাইছে। এতিয়া আমাৰ পানী গৰম হৈ আছে, দেখা পাইছে। আমি বন্ধ কৰি ল'ম। এতিয়া আপোনালোকক মই ভিতৰৰ পৰা গৰম হৈছে নাই বাৰু, দেখা পাইছে আমাৰ ইনষ্টেণ্ট গৰমৰ কেটলি গৰম হৈ গৈছে, ধোঁৱা ওলাইছে। তো আপোনালোকে দেখা পালে যে আমি এইটো কম খৰচতে কেনেকৈ ৰিপেয়াৰ কৰি ল'লোঁ। বেছিভাগ মানুহে কি কৰে, এইটো আপোনাৰ যেতিয়া বেয়া হয় বা হিট নহয় বা পানী গৰম নহয় বা ইয়াৰ লাইটটো অন নহয়, তো আপোনাৰ বেছিভাগ মানুহে কি কৰে, এইটো পেলাই দিয়ে বা বেলেগ অন্য কামৰ ইউজ কৰিবলৈ ব্যৱহাৰ কৰে। তো মেবি এইটো আপোনালোকে কম খৰচৰ ভিতৰত আপোনালোকে এইটো ঠিক কৰিব পাৰে, কাৰণ ইয়াৰে হিটাৰটো আপোনাৰ পটককৈ বেয়া নহয়, হিটাৰ এলিমেণ্টৰ পটককৈ বেয়া নহয়। ছেকেণ্ড, আপোনাৰ LED-টো বেয়া হ'ব পাৰে, ছুইচটো বেয়া হ'ব পাৰে, এণ্ড আপোনাৰ কানেক্টাৰটো। যিহেতু মোৰ এইটো কেটলি আপোনাৰ এই ধৰণৰ কানেক্টাৰটো বেয়া ওলাল, কাৰণ এই কানেক্টাৰটো অভাৰ হিট হোৱাৰ কাৰণে এইটো দেখা পাইছে এইখিনি আপোনাৰ গলি যাব ধৰিছে। তো ইয়াৰ কাৰণে আপোনাৰ পাৱাৰ ছাপ্লাই কানেক্ট কৰিব পৰা নাছিলে হিটাৰটো আপোনাৰ এই কেটলিটোৰ লগত। তো আপোনালোকে গম পালে যে এইটো কম খৰচতে কেনেকৈ ঠিক কৰে। তো আজিৰ ভিডিঅ'ৰ টপিকটো এইটোৱে আছিল যে কমতকৈ কম খৰচত এইটো কেটলি আপোনালোকে কেনেকৈ ঠিক কৰিব পাৰে। কাৰণ অনলাইনত আপোনালোকে কিনিব গ'লে 1400-1500 টকা দি কিনে এইটো কিনাৰ পিছত যদি বেয়া হয়, আপোনালোকে 500-600 টকা যদি ঠিক কৰি আছে, ঠিক কৰাৰ কাৰণে নকৰাই ভাল। তো আপোনালোকে নিজে ঘৰতে ঠিক কৰিব পাৰে। আপোনালোকে ইলেক্ট্ৰিচিটি মেকানিক দোকান বা আপোনালোকে ৰিপেয়াৰ শ্বপত লৈ গ'লে এই বহুত আপোনাৰ ইয়াৰ প্ৰাইচটো লৈ লয়, ৰিপেয়াৰ কষ্ট। মেবি ছেম প্ৰব্লেম এইটোৱে হয় যে এইটো আপোনাৰ হিটৰ কাৰণে খুলি যায়। তো ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাব। আৰু এনেকৈ নতুন ভিডিঅ' মই মোৰ চেনেলত আপলোড কৰিয়ে থাকোঁ। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যিহেতু আপোনালোকে মোৰ এনেকুৱা নতুন ভিডিঅ' পাব হ'লে। এণ্ড যিমানে পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব এণ্ড ভিডিঅ'টো লাইক কৰিব। এণ্ড আজি যিহেতু আপোনালোকে মোৰ ভইচটো অলপ বেলেগ ডিফাৰেণ্ট পাইছে চাগে, কাৰণ মোৰ খুবেই গাটো উইক হয়, দুৰ্বল হয় যিহেতু। তথাপিও মই আপোনালোকৰ কাৰণে এনেকুৱা এটা নতুন ৰিপেয়াৰ ভিডিঅ' লৈ আহিছোঁ, কাৰণ আপোনালোকৰ লগত মই যদি যিহেতু কানেক্ট নাথাকোঁ, পিছত আপোনালোকৰ মোৰ লগত কানেক্ট নাথাকিব। সেইকাৰণে যিহেতু মোৰ লগত আপোনালোকে কানেক্ট হ'বৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যিমান পাৰে শ্বেয়াৰ কৰিব। এনেকৈ নতুন ভিডিঅ' চাব হ'লে বেল আইকনটো প্ৰেছ কৰি দিব, যিহেতু মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সোনকালে পাব। তো আজি এইখিনিতে সামৰিছোঁ, লগ পাম আৰু নতুন অন্য ভিডিঅ' লৈ। তেতিয়ালৈকে জয় অসম, ধন্যবাদ।